নমস্কাৰ আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ প্ৰিয় চেনেল ইলেক্ট্ৰিচিয়ান নলেজ নামৰ এই চেনেলটোলৈ আজি আমি এটা বহুত ইম্পৰ্টেণ্ট এটা কানেকশ্যন শিকিম ইলেক্ট্ৰিকৰ এটা কানেকশ্যন শিকিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব যাতে গোটেইখিনি কথা অতি ভালদৰে বুজি পায় আমি আজি ভিডিঅ'টোৰ বিষয়বস্তু বা টপিকটো কি মই এইটো লিখি ৰাখিছোঁ ওৱান ৱে সুইচ 2-way switch and 2 lamp connection মানে এইটো এটা ওৱান ৱে সুইচ আপোনালোকে দেখিছে যেটো সৰ্বসাধাৰণ আপোনালোকে লাইট বা ফেনত কানেকশ্যন কৰে আৰু এইটো এটা 2-way সুইচ ইয়াৰ তিনটা পইণ্ট থাকে এই দুটা এটা কানেকশ্যন আমি শিকিম তাৰ কাৰণে মই এটা সাৰ্কিট ডায়াগ্ৰাম আঁকি ৰাখিছোঁ সাৰ্কিট ডায়াগ্ৰামটো প্ৰথমতে দেখুৱাই লওঁ তাৰপৰা প্ৰেক্টিকেলটো মই কৰি দেখুৱাম এইটো এটা ওৱান ৱে সুইচ আৰু এইটো এটা 2-way সুইচ এইটো কানেকশ্যনটো হ'ল আপোনালোকৰ ঘৰত যদি কেতিয়াবা আপোনালোকে গোটেইখিনি মানুহ ক'ৰবাত বাহিৰত ফুৰিবলৈ গৈছে ঘৰত কোনো নাই যদি পুনৰ আহে তেতিয়া ভিতৰত এটা সুইচ লগাই থব সেই সুইচটোৱে বাহিৰৰ সুইচটোলে কাৰেণ্ট পাব আৰু সেই বাহিৰৰ সুইচটো আপোনালোকে আহি দুৱাৰমুখৰ লাইটটো জ্বলালে আকৌ ভিতৰলৈ সোমাই যাওঁতে পিছফালৰ যিটো বাৰান্দা বা যিকোনো ধৰণৰ লাইট আপোনালোকে জ্বলাই ল'ব পাৰিব মানে এটা ওৱান ৱে সুইচ আৰু এটা 2-way সুইচৰ সৈতে আপোনালোকে এই কানেকশ্যনটো কৰিব পাৰিব এতিয়া আমি শিকি লৈছো এটো এটা ওৱান ৱে সুইচ এটো এটা 2-way সুইচ এই ওৱান ৱে সুইচটোৰ এটো ওৱান ৱে সুইচ এই ওৱান ৱে সুইচটোৰ তলৰ পইণ্টত মেইন সাপ্লাইটো আহি কানেকশ্যন হৈছে আৰু সদায় ওপৰৰ পইণ্টটোৰ পৰা আমাৰ যেটো ওৱান ৱে সুইচৰ ওপৰৰ পইণ্ট থাকে তাৰ পৰা আমাৰ সাপ্লাইটো ওলাই আহি 2-way সুইচৰ এটো 2-way সুইচৰ যেটো মাজৰ পইণ্ট এটো আমি কমন পইণ্ট হিচাপে কানেকশ্যন কৰোঁ ইয়াত কমন পইণ্ট মেইন ফেজডাল আহি ইয়াত সোমাইছেহি ওপৰটোৰ পৰা এটা লেম্পলৈ গৈছে আৰু তলৰটোৰ পৰা এটা লেম্পলৈ ফেজ লাইনটো গৈছে আৰু নিউট্ৰেলটো এক্সট্ৰাকৈ আহি লেম্পত কানেকশ্যন হৈছে সুইচত কোনো কাৰণে নিউট্ৰেল নালাগে মানে আপোনালোকে সুইচটো যদি তললৈ বহুৱাই দিয়ে এইটো এটা 2-way সুইচ এইটো যদি তললৈ বহুৱাই দিয়ে তেতিয়া এই লাইটটো জ্বলিব আকৌ যদি ওপৰলৈ বহুৱাই দিয়ে এই লাইটটো জ্বলিব তেনেধৰণেই প্ৰেক্টিকেলটো আমি এতিয়া কৰি চাওঁ তেতিয়া আপোনালোকে ভালদৰে বুজি পাব এই কানেকশ্যনটো কি ধৰণে কৰা হয় আহক এতিয়া আমি প্ৰেক্টিকেলটো ভাল ধৰণে শিকি লওঁ মই সাৰ্কিট ডায়াগ্ৰামত দেখুৱাৰ দৰে এইটো এটা ওৱান ৱে সুইচ লৈছোঁ আৰু এইটো এটা 2-way সুইচ আৰু এই দুটা হোল্ডাৰৰ সৈতে লেম্প আমি বা বাল্ব কানেকশ্যন কৰিছোঁ এটা কি ধৰণে কৰিছোঁ এবাৰ দেখুৱাই দিওঁ তাৰপৰা কাৰেণ্ট দি চেক কৰি চাম কানেকশ্যনটো শুদ্ধ হৈছে নে নাই এইটো ওৱান ৱে সুইচৰ এইটো তলৰ পইণ্ট তাত আমি মেইন ফেজটো আহি লগাইছোঁ আপোনালোকে য'ৰ পৰা ফেজ লয় তাত মেইন সাপ্লাইটো আহি লগাবহি আৰু এইটো ওপৰৰ পইণ্ট ইয়াৰ ওপৰৰ পইণ্টটোৰ পৰা এই 2-way সুইচৰ যিটো মাজৰ পইণ্ট থাকে তাত মেইন ফেজটো আহি লগাইছোঁ এইটো দেখিছে ইয়াৰ ওপৰৰ পৰা এইটো আহি এই 2-way সুইচৰ যিটো মাজৰ পইণ্ট তাত লাগিছেহি আৰু এটা ওপৰৰ পইণ্টটোৰ পৰা এই হোল্ডাৰটো বা লেম্পটোলৈ দিছোঁ আৰু এই তলৰ পইণ্টৰ পৰা এই লেম্পটো বা হোল্ডাৰটোলৈ আমি দিছোঁ মানে এই সুইচটো দিলেহে আপোনালোকৰ এই 2-way সুইচটোৱে কাম কৰিব এইটো আমাৰ কণ্ট্ৰলিং ডিভাইচ এইটো আপোনালোকে ঘৰৰ ভিতৰত লগাব আৰু এইটো ঘৰৰ বাহিৰত থাকিব 2-way সুইচটো ঘৰৰ বাহিৰত থাকিব আৰু 1-way সুইচটো ঘৰৰ ভিতৰত থাকিব এতিয়া আমি কানেকশ্যনটো দি চাওঁ শুদ্ধ কাৰেণ্টটো দি চাওঁ কানেকশ্যনটো শুদ্ধ হৈছে নে নাই এতিয়া মই তাৰপৰা সাপ্লাই লৈছোঁ লোৱাৰ লগে লগে এই যিটো 1-way সুইচটো দিছোঁ এটা লাইট জ্বলিছে মানে এই সুইচটো কোনোবা এটা ফালে আপোনালোকে বহুৱাই দিয়াৰ লগে লগে যেতিয়া আপোনালোকে ওপৰলৈ বহুৱাই দিব এই লাইটটো জ্বলিব আকৌ তললৈ বহুৱাই দিলে এইটো লাইট জ্বলিব মানে এই সুইচটোৱে আপোনালোকে এই গোটেই সাৰ্কিটটো কমপ্লিট কৰিছে আপোনালোকে ৰাতি জ্বলি থাকিবৰ কাৰণে এটা লাইট আপোনালোকে জ্বলাই থৈ গ'ল আকৌ বোলে ৰাতি আমি ঘৰত আহি পালোহি পোৱাৰ পিছত প্ৰথম লাইটটো অফ কৰি আকৌ পিছফালৰ লাইটটো আপোনালোকে জ্বলাই বা ভিতৰৰ লাইট এটা জ্বলাই আপোনালোকে ঘৰৰ ভিতৰলৈ সোমাই যাব পাৰিব এনেকুৱা ধৰণৰ কানেকশ্যন ঘৰৰ বাহিৰত গ'লে আপোনালোকে আগফালৰ লাইটটো জ্বলাই থৈ যাব পাৰিব আৰু অহাৰ লগে লগে আগফাল লাইটটো নুমাই ঘৰৰ ভিতৰৰ ফালে আপোনালোকে যি ঠাইত দৰকাৰ হয় পিছফালে নহবা ঘৰৰ ভিতৰত এনেকুৱা ধৰণৰ কানেকশ্যন কৰি ল'ব পাৰিব মুঠতে এই লাইটটো যদি আপোনালোকে এই সুইচটো যদি বন্ধ কৰি থয় এই সুইচটো বন্ধ কৰি থলে এই সাৰ্কিটটোত কোনো ধৰণে এটা লেম্পো আমি জ্বলাব নোৱাৰোঁ দেখিছে এই সুইচটো অন অফ কৰিছোঁ কিন্তু আমাৰ লাইটটো জ্বলা নাই যেতিয়া আমাৰ এই সুইচটো দিয়াৰ লগে লগে এটা লাইট জ্বলিছে আকৌ ইটো নুমাইছে ইটো জ্বলিছে মুঠতে এই যিটো 1-way সুইচটো অন কৰি থ'ব লাগিব অন কৰি থ'লেহে আপোনালোকে দুইটা লাইট জ্বলাব পাৰিব আশা কৰোঁ এতিয়া বুজি পালে যে এটা 1-way সুইচ আৰু দুটা
লেম্প আৰু এটা 2A ছুইচৰ সহায়ত কি ধৰণে কানেকশ্যন আমি কৰিলোঁ এতিয়া ভালদৰে শিকিলোঁ। আপোনালোকে এতিয়া নিশ্চয় বুজিব পাৰিলে যে এটা 1-way ছুইচ, এটা 2A ছুইচ আৰু দুটা লেম্প কি ধৰণে কানেকশ্যন কৰা হয়। এনেকুৱা ধৰণৰ কানেকশ্যন আপোনালোকে ঘৰত সুবিধাৰ কাৰণে নিজেই কৰি ল'ব পাৰিব, কোনো অভিজ্ঞ ইলেক্ট্ৰিচিয়ান মাতি আনি নকৰালেও হ'ব। তেতিয়াহ'লে এনেকুৱা ধৰণৰ ইলেক্ট্ৰিকৰ ভিডিঅ' পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ওচৰতে থকা বেল আইকনটো দবাই নটিফিকেশ্যনটো অন কৰি থ'ব, যাতে আহিবলগীয়া সকলো ভিডিঅ' অতি সহজে পাব পাৰে। আৰু যদি এই ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰিব, বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ।